নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মই মায়ে আপোনালোক সকলোকে পুনৰ এবাৰ আমাৰ চেনেলৰ এটা অন্য ভিডিঅ' লৈ আশা কৰোঁ সকলোফালে আছে আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ যিহেতু ৰিমলিয়ে ৰিমলি লগৰ ছোৱালী এজনীৰ লগত গ্ৰুপ বনাই পেলাই ছায়েন্স প্ৰজেক্ট বনাবলৈ লৈছে আৰু ছায়েন্স প্ৰজেক্টটো বনাওঁতে আমাৰ ঘৰত বুঢ়া ঘদমদম হৈছে যিহেতু ৰুণৰ ৰুণৰো সহযোগিতা বিচাৰিছে সিহঁতি আৰু গতিকে ৰিণেও তাহাঁতক সহায় কৰিব আৰু প্ৰজেক্টটোৰ আইডিয়াটো হৈছে ৰুণৰে মানে ৰিমলিৰ ককায়েকৰ ৰিমলিয়ে ৰুণকো সহায় বিচাৰিছে ৰিমলি আৰু পৰিস্মিতাই সিও সহায় কৰি দিব যিহেতু প্ৰজেক্টটো ডাঙৰেই ৰুণেও এইকেইদিন ঘৰতে জিৰণি লৈ আছে তাৰ পৰীক্ষা কোনো বা পঢ়া শুনাও নাই এইকেইদিনত সেইকাৰণে সি অলপমান সহায় কৰি দিছে প্ৰজেক্টটো হৈছে ভাৰ্টিকেল ফাৰ্মিঙৰ ওপৰত ভাৰ্টিকেল ফাৰ্মিঙৰ আজিকালি বহুত এচেঞ্চিয়েল হয় আৰু এই প্ৰজেক্টটো সকলোৱে নাজানে গতিকে কিছুমান ষ্টুডেণ্টক প্ৰয়োজন হৈছে এতিয়াতো স্কুলৰ ষ্টুডেণ্টবিলাকক এই প্ৰজেক্টবিলাক যথেষ্ট প্ৰয়োজনীয় আৰু সেইকাৰণে প্ৰয়োজন অনুযায়ী তাহাঁতি বনাবলৈ লৈছে আৰু বনাওঁতে তাহাঁতক খোৱা বোৱা সকলোখিনি আমি ৰুমতেই যোগাৰ দিছোঁ প্ৰজেক্টটো বনাবলৈ ডাঙৰ এখন প্লাইবৰ্ড কিনি আনিছে তাৰ লগতে আঠা টেপ পেপাৰ কাটাৰ কাৰ্টুন পেপাৰ তাৰপাছত কিছুমান গছ ডিজাইনিং তাৰপা বহুতখিনি মানে প্লাছৰ পৰা ধৰি কে চিৰ পৰা ধৰি পেপাৰ কাটাৰ পৰা ধৰি সকলোখিনি বুটেইলছ গোটাই লৈছে যিখিনি কাটিঙৰ কাৰণে প্ৰয়োজন হ'ব আৰু এক্সট্ৰাকৈ যিখিনি প্ৰয়োজন হৈছে ফেব্ৰিকৰ পৰা ধৰি অন্যান্য সামগ্ৰী গোটাই লৈছে আৰু মাৰ্কেটৰ পৰা দেউতাকৰ লগত ৰিমলি ৰুণ পৰিস্মিতা গোটেইকেইটা গোট খাই লৈ খুড়াকৰ লগত বজাৰ কৰি আনিছে আৰু এইখিনি বজাৰ কৰি আনি তাহাঁতি যিখিনি য'ত যেনেকৈ প্ৰয়োজন হয় সকলোখিনি ইউজ কৰিব তাৰ লগতে কিন্তু ৱেষ্ট মেটেৰিয়েলো ইউজ কৰিছে ৱেষ্ট মেটেৰিয়েল কি কি ইউজ কৰিছে আপোনালোকক দেখাম আহক তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই যাব এটা ৰুম তাহাঁতি অকলশৰীয়াকৈ লৈয়ে লৈছে যিহেতু পৰিস্মিতাও আহিছে কেইদিন লাগিব ঠিক নাই বস্তুখিনি বনাওঁতে কাটিঙতে কেইবাদিনো লাগিব হয়তো দুয়োজনীয়ে ধুমধাম গছবিলাক কাটিছে গছৰ আকৃতি দিবলৈ পেপাৰ গ্ৰীণ কালাৰ পেপাৰ লৈ লৈছে তাৰপাছত ষ্টিক লৈ লৈছে এইবিলাক ষ্টিক কিছুমান কিনিও আনিছে সেই ষ্টিকবিলাক ইউজ কৰিব তাৰ পৰা এইফালে ৰিমলিয়ে কেনেকৈ ফুলবিলাক কাটিছে বা গছবিলাক ভাৰ্টিকেল ফাৰ্মিঙৰ যিবিলাক গছ সেই গছবিলাক কেনেকৈ কাটিছে আইডিয়াটো আপোনালোকক দেখাই দিম চাব পাৰিব আহক অকণমান কণ্টিনিউ পাঁচদিন লগাৰ শেষত প্ৰজেক্টটো প্ৰায় হৈছেগৈ আৰু এই শেষৰ দিনাখন এয়া ৰিমলিয়ে প্ৰজেক্টটোৰ মূল মূল অংশখিনিৰ বিষয়ে লিখিছে তাৰপাছত ৰুণেও কিছুমান তাইক সহায় কৰি দিছে চাৰ্ট পেপাৰখিনি ৰুণে লিখি দিছে এয়া গোটেইখিনি ৰুমটোত মেলি লৈছে আৰু মই দেখাই দিছোঁ আপোনালোক কিমান সৰঞ্জাম প্ৰয়োজন হৈছে প্ৰজেক্ট এটা বনাবলৈ যথেষ্ট কষ্ট হয় ছাইন্স প্ৰজেক্টবিলাক যিহেতু এইয়া অৱশেষত প্ৰজেক্টটো হ'লগৈ এইটো চাওক প্ৰজেক্টটো মই দেখুৱাই গৈ আছোঁ ৱেষ্ট মেটেৰিয়েলো ইউজ কৰিছে এইটো হৈছে ক্ৰীম অনা বাতি ভিতৰত এটা স্ক্ৰীম বাতি গ্লাছ আৰু এইবিলাক ফ্লাৱাৰ বনাই দিছে গছ বনাই দিছে আৰু ভাৰ্টিকেল ফাৰ্মিঙৰ যিটো গ্ৰীণ হাউচ এইটো হৈছে গ্ৰীণ হাউচটো দুটাই গ্ৰীণ হাউচ বনাইছে এটা গাখীৰ ক্ৰীমৰ টেমাটোৰে আৰু আনটো সেয়াই ডাঙৰ এটা ঘৰ গ্ৰীণ হাউচ ভাৰ্টিকেল ফাৰ্মিঙৰ যিখিনি আইডিয়া ভিতৰত ভৰাই দিছে আৰু ছাইডত এটা বিস্কুটৰ পেকেট লগাই দিছে এইটো হৈছে টেংক মানে পুখুৰী তাত মোক মাছ জীয়াব আৰু তাৰ কাষতে এইটো পানী টেংক বৰষুণৰ পানী ৰিজাৰ্ভ কৰিব পৰাকৈ ছাইডত সেয়া ড্ৰেইন পাইপ বিভিন্ন আকৃতিত বস্তুখিনি আইডিয়া কৰি বনাইছে মই খালি বিশেষ নাজানো তথাপিতো দেখুৱাই দিলোঁ আপোনালোকক এইটো প্ৰজেক্টটো চাইন্স প্ৰজেক্টটো কেনেকুৱা হৈছে জনাব সকলোখিনি আইডিয়া তাহাঁতৰ নিজৰ মতত বনাইছে ভিডিঅ'টো চাই কেনেকুৱা পাইছে শেষত এটা লাইক কৰিব শেষলৈকে চাই থকাৰ বাবে আপোনাক সকলোকে ধন্যবাদ জনাইছোঁ কণ্টিনিউ ছদিন লগাৰ পাছত প্ৰজেক্টটো হৈ গ'লগৈ আৰু প্ৰজেক্টটোত সহায় কৰিলে ৰুণ ৰিমিলি আৰু পৰিস্মিতা তিনিওটা সমূহ সহায়ৰ জৰিয়তেহে কামখিনি হৈছেগৈ যিহেতু প্ৰজেক্টটো যথেষ্ট ডাঙৰ আৰু এইফালে এয়া চাৰ্ট পেপাৰকেইখন ৰুণেও বনাই দিলে আৰু তাই অকলে যিহেতু নোৱাৰে যথেষ্ট ডাঙৰ হৈছে প্ৰজেক্টটোৰ আইডিয়াখিনি আৰু এই প্ৰজেক্টটো সিহঁতি স্কুলতে নহয় তাহাঁতৰ স্কুলৰ বাহিৰত প্ৰগ্ৰেম আছে যিহেতু চাইন্স চাইন্স প্ৰগ্ৰেম যোৰহাট তিতাবৰত হৈছে বহুত কেইখন স্কুলৰ মাজত কম্পিটিশ্যন হৈছে তালৈ তাই লৈ যাব কম্পিটিশ্যনত ভাগ ল'ব তাহাঁতি পৰিস্মিতাৰো প্ৰণামীয়ে স্কুলৰ পৰা দিছে এতিয়া ৰাতি এঘাৰ বাজিছে কাইলৈ মৰ্ণিঙত পুৱা ভাগতে তাহাঁতি স্কুলৰ প্ৰগ্ৰেমটোৰ কাৰণে বস্তুটো নিবই লাগিব প্ৰজেক্টটো সেইকাৰণে এতিয়া কমপ্লিট কৰি লৈছে কেনেকুৱা পালে আপোনালোকে ভিডিঅ'টো পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিছোঁ এই ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় মাগিছোঁ ধন্যবাদ